তিনিচুকীয়াত কেন্দ্রীয় চৰকাৰৰ শিক্ষামন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধান আৰু ৰাজ্য চৰকাৰৰ শিক্ষামন্ত্ৰী ৰণোজ পেগুৰ পুত্তলিকা দাহ কৰি আছোঁ উত্তাল প্ৰতিবাদ নিট আৰু নেট পৰীক্ষাত সংঘটিত ভয়াৱহ দুৰ্নীতি বিসংগতিৰ প্ৰতিবাদত আৰু অসমত এছ এ এম এ আৰ টি এইচ পৰ্টেলৰ জৰিয়তে মহাবিদ্যালয়ৰ নামভৰ্তিত হোৱা ব্যাপক বিসংগতি শৈক্ষিক অন্যায়ৰ প্ৰতিবাদত আছুৱে সাব্যস্ত কৰে প্ৰতিবাদ তিনিচুকীয়া আছুৱে এই প্ৰতিবাদৰ জৰিয়তে বিজেপি চৰকাৰক তীব্ৰ সমালোচনা কৰাৰ লগতে ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যত সুৰক্ষিত কৰিব নোৱাৰা কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰৰ দুই শিক্ষামন্ত্ৰীক পদত্যাগৰ দাবী উত্থাপিত কৰে সদুসন্থাৰ আহ্বান মৰ্মে আজি সদৌ তিনিচুকীয়া জিলা ছাত্ৰ সন্থাই তিনিচুকীয়াৰ এই চহৰৰ মাজমজিয়াত আমি শিক্ষামন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধান আৰু অসম চৰকাৰৰ শিক্ষামন্ত্ৰী ৰণোজ পেগুৰ প্ৰতিমূৰ্তি দাস কৈছোঁ যিহেতু তেওঁলোকৰ নেতৃত্বত বিজেপি নেতাধীন যি চৰকাৰ এই চৰকাৰখনৰ নেতৃত্বত আচলতে ছাত্ৰ ছাত্ৰীৰ জীৱনক লৈ হেতালি খেলা হৈছে আমি এটা কথা স্পষ্টকৈ ক'ব পাৰোঁ এইখন চৰকাৰে এটা পৰীক্ষা তেওঁলোকে সুকলমে অনুষ্ঠিত কৰিব পৰা নাই গতিকে আমি বিজেপি চৰকাৰৰ এই বৃহৎ ব্যাগুম যি কেলেংকাৰী এই নীট পৰীক্ষাৰ যি কেলেংকাৰী এই কেলেংকাৰী আমি স্পষ্টভাৱে আমি জনাই দিব বিচাৰিছোঁ তেওঁলোকে ছাত্ৰ ছাত্ৰীসকলক জীৱনক লৈ তেওঁলোকে হেতালি খেলিছে আৰু এই ক্ষেত্ৰত আমি কেন্দ্ৰীয় চৰকাৰৰ যি শিক্ষামন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধানক অতি শীঘ্ৰে পদত্যাগৰ দাবী জনাইছোঁ আৰু এটা এইখিনিতে ক'ব বিচাৰোঁ যে এই সময়ত অসমৰ যি শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে যি পৰ্টেলৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলে নামভৰ্তি ফৰ্ম ফিল আপৰ তেওঁলোকে ফৰ্ম ফিল আপ কৰিছে আৰু এই ফৰ্ম ফিল আপসমূহ তেওঁলোকে আজিলৈকে তেওঁলোকে ছাত্ৰ ছাত্ৰীসকলৰ যি সমস্যা হৈছে এই সমস্যাটো তেওঁলোকে গুৰুত্ব সহকাৰে ল'ব নোৱাৰাটো আচলতে এটা চিন্তনীয় বিষয় আৰু আমি এই কথাত ক'ব বিচাৰোঁ যে অসম চৰকাৰৰ যি এইগৰাকী ব্যৰ্থ শিক্ষামন্ত্ৰী তেওঁলোকে ছাত্ৰ ছাত্ৰীসকলক পাঠ্যপুথি যোগান ধৰিব নোৱাৰে ছাত্ৰ ছাত্ৰীসকলক তেওঁলোকে ভালদৰে এডমিশ্যন দিব নোৱাৰে এইগৰাকী ব্যৰ্থ শিক্ষামন্ত্ৰী ৰণোজ পেগু আৰু ভাৰত চৰকাৰৰ শিক্ষামন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধানক অতি শীঘ্ৰে পদত্যাগ কৰিবলৈ আমি দাবী জনাইছোঁ শিক্ষা ব্যৱস্থাটোক শেষ কৰিছে বিজেপি চৰকাৰখনে আচলতে হিতাধিকাৰী সৃষ্টি কৰা চৰকাৰে কিন্তু শিক্ষাক গুৰুত্ব নিদিয়ে এইটো প্ৰথম কথা অসমত তেওঁলোকে কেৱল পৰিকল্পনা কৰিছে হিতাধিকাৰী সৃষ্টি কৰিব লাগে সেই পৰিকল্পনা যিটো ব্লু প্ৰিণ্ট লৈ চৰকাৰখন চলি আছে সেই হিতাধিকাৰী আৰু অন্ধভক্তক লৈ চলা এটা প্লেনিঙত যি কাম কৰে কাম কাজ কৰে তেওঁলোকে গোটেই শিক্ষা ব্যৱস্থাটোক শেষ কৰিছে এতিয়া গোটেই ছাত্ৰ ছাত্ৰীয়ে বছৰ ধৰি কষ্ট কৰি যি নীট পৰীক্ষাত উত্তীৰ্ণ হয় সেই পৰীক্ষাটোকে তেওঁলোকে যিধৰণে গাফিলতি কৰিলে আচলতে ভৱিষ্যত গোটেই দেশৰ স্বাস্থ্য শিক্ষা গোটেই ভৱিষ্যতটোৱে অন্ধকাৰে ঠেলি দিলে ইয়াৰ পৰৱৰ্তী সময়ত আমি দেখিছোঁ যে যি এতিয়া অনলাইন ব্যৱস্থা কৰিলে সমৰ্থ এপটো নামেৰে সেই গোটেই তাত বিসংগতি আছে যিসকলে পাব লাগে নাপায় বা তেনেকুৱা ধৰণৰ বহুত ধৰণৰ বিসংগতি লেক আছে যিসমূহ শিক্ষা ব্যৱস্থাক গুৰুত্ব দিব লাগিছে এই বিসংগতিসমূহে কিন্তু ছাত্ৰ ছাত্ৰীক ভয় কৰিছে শংকাত পৰিছে তেওঁলোক আচলতে তেওঁলোকে ভৱিষ্যতলৈ তেওঁলোকে চিন্তা কৰিবলৈ ধৰিছে যে আমাক তেওঁলোকে কৈ আছে আমাৰ দাদা কি হ'ব আমি 85% পোৱাৰ পিছত যদি আমি কলেজ এখনৰ এডমিশ্যনত তেওঁলোকে ফাৰ্ষ্ট লিষ্টত নাম নাহে তো তেওঁলোকে হতাশাত ভুগিছে আৰু বহুত ধৰণৰ ছাত্ৰ ছাত্ৰী কিন্তু এনেকুৱা ধৰণৰ বেলেগ ধৰণৰ পথ চিন্তা কৰিবলৈ আৰম্ভ কৰিছে আমি সেইকাৰণে চৰকাৰক আহ্বান জনাওঁ যে শিক্ষাটোৱে প্ৰথম প্ৰাধান্য দিব লাগিব এই শিক্ষা আৰু স্বাস্থ্য দুটা বস্তুৱে প্ৰথম যিকোনো চৰকাৰে প্ৰাধান্য হয় কিন্তু তেওঁলোকে এতিয়া কাম কাজসমূহ কেৱল হিতাধিকাৰী আৰু এই আঁচনি দিয়া এটা যি পৰিকল্পনা চলি আছে এইবোৰ বাদ দি তেওঁলোকে কাম কাজ কৰক আৰু এই ডক্টৰ ৰণোজ পেগুৰ ধৰ্মেন্দ্ৰ প্ৰধান তেওঁলোক দুইজনে ব্যৰ্থ মন্ত্ৰী আচলতে বিগত কাৰ্যকালসমূহত তেওঁলোকে যিসমূহ বিভাগ চলাইছে তাত তেওঁলোক পূৰ্ণ ব্যৰ্থ হৈছিলে আৰু এতিয়াও যিসমূহ বিভাগ দিছে তেওঁলোকে ব্যৰ্থভাৱে চলাই আছে কাম কাজসমূহ ভাল নিকাকৈ কৰিব পৰা নাই তেওঁলোকে নিজৰ বিবেক বুদ্ধিয়ে যাতে পদত্যাগ কৰে আৰু এই কিবা যোগ্য ব্যক্তি এজনক নিজৰ এই কাৰ্যালয়টো যাতে তেওঁলোকে দি দিয়ে আমি আহ্বান জনাইছোঁ Bureau Report, Axom Today.